নিশ্চয় যোরহাটর খবর আমি জানাব বিচারিম এই মুহূর্তত। যোরহাটত 5,056টা ভোটত তপন গগৈ অগ্রগতি লাভ করে আছে। এই মুহূর্তত ডাঙর খবর, বিগ ব্রেকিং নিউজ, বর্তমান পিছ পড়িছে গৌরব গগৈ। যে সময় পোস্টেল বেলটত গৌরব গগৈ আগবাড়ি অহার খবর লাভ করেছিল, এইবার আমি জানাইছো এবার গৌরব গগৈ পিছ পড়িছে। তপন কুমার গগৈ 5,000-ৰ অধিক ভোটত অগ্রগতি লাভ করে আছে। আনহাতে কাজিরঙা সমষ্টির খবর, কামাখ্যা প্রসাদ তাসা পিছ পড়ি আছে। এইখানি মুহূর্তত শোণিতপুরত রঞ্জিত দত্তর অগ্রগতি, যোরহাট সমষ্টিত পুনৰ জানাইছো 5,000 তপন কুমার গগৈ পিছ পড়িছে গৌরব গগৈ। নিশ্চয়কৈ জয়ন্ত চাওক, এই মুহূর্তত যদি আমার হাতত যেখানে তথ্য পড়িছে, আটাইকেইটা সমষ্টিৰে বিধানসভা সমষ্টিৰ ফাৰ্ষ্ট ৰাউণ্ডৰ ৰিজাল্ট ওলাইছে। আমি আৰু সেই ৰিজাল্ট অনুসৰি যদি কওঁ, যদি এই মুহূৰ্তত মাজুলীৰ কথা যদি কওঁ, আমি প্ৰথমতে যদি মাজুলীৰ কথা কওঁ, মাজুলীত ইতিমধ্যে বিজেপিয়ে লিড লৈছে 1,181টা ভোটত। তপন গগৈয়ে ফাৰ্ষ্ট ৰাউণ্ডত লিড লৈছে 1,181টা ভোটত লিড লৈছে। আৰু সেইমতে শিৱসাগৰ সমষ্টিটো আমি যদি চাওঁ, শিৱসাগৰ সমষ্টি বিধানসভা সমষ্টিটোৰ কথা বৰ চৰ্চাত আছিলে। ইয়াত 333টা ভোটত ফাৰ্ষ্ট ৰাউণ্ডত ইতিমধ্যে তপন কুমাৰ গগৈয়ে লিড লৈ আছে। আৰু একেদৰে যদি চাওঁ আমি তিতাবৰ সমষ্টিত, তিতাবৰ সমষ্টিত কিন্তু গৌৰৱ গগৈ, কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে লিড লৈছে 3,387টা ভোটত। আৰু একেদৰে যদি চাওঁ মাহমৰা সমষ্টি, মাহমৰা সমষ্টিটোত ফাৰ্ষ্ট ৰাউণ্ডত লিড লৈছে 445টা ভোটত গৌৰৱ গগৈ। এনেধৰণে আটাইকেইটা সমষ্টিৰে ইতিমধ্যে বিধানসভা সমষ্টিৰ লিড ইতিমধ্যে ওলাইছে, প্ৰথম ৰাউণ্ডৰ যি ফলাফল সেয়া ওলাইছে। আৰু যোৰহাট সমষ্টিত, যোৰহাট সমষ্টিটো আমি যদি কথা কওঁ, ইয়াতেই কংগ্ৰেছৰ গৌৰৱ গগৈয়ে লিড লৈছে 2,518টা ভোটত লিড লৈ আছে এই মুহূৰ্তত। এইখিনি তথ্য ইতিমধ্যে আহিছে। আৰু যিহেতু আমি যিহেতু 10টা সমষ্টিৰে আমি যিসমূহ তথ্য, সেই তথ্যসমূহ ধাৰাবাহিকভাৱে দি যাবলৈ চেষ্টা কৰিছোঁ। আটাইকেইটা সমষ্টিৰ ভিতৰত আমি যদি সৰ্বাধিক আচলতে মাজুলীত সৰ্বাধিক তপন গগৈ লিড লৈছে, যিটো আশা কৰা, সন্দেহ কৰা হৈছিলে, সেই কথাটো ইয়াত প্ৰকাশ পাইছে। আৰু একেদৰে তিতাবৰত গৌৰৱ গগৈ লিড ল'ব বুলি এই কথাটো চৰ্চা হৈ আছিলে। আৰু গৌৰৱ গগৈ তিতাবৰ সমষ্টিত 3,387টা ভোটত এই মুহূৰ্তত লিড লোৱা পৰিলক্ষিত হৈছে। আমি স্ক্ৰীণত দিবলৈ অনুৰোধ জনালোঁ। নগাঁও লোকসভা সমষ্টিৰ কেইটামান গুৰুত্বপূৰ্ণ তথ্য আহিছে। লাহৰিঘাট সমষ্টিত বিজেপিয়ে 1,748টা ভোট পোৱাৰ বিপৰীতে কংগ্ৰেছে 7,740টা ভোট পাইছে, AIDF 773টা ভোট পাইছে। এইটো এটা চাবলগীয়া কথা। কংগ্ৰেছৰ আমিনুল ইছলামে একেবাৰে ভোট মাইনৰিটি নাপাব, কাৰণ লাহৰিঘাট সংখ্যালঘু প্ৰধান এটা সমষ্টি আৰু এই সমষ্টিটোত 773টা ভোট মাত্ৰ পাইছে, য'ত মানে 7,740টা পাইছে কংগ্ৰেছে, অৰ্থাৎ 10%তকৈ কম ভোট পাইছে। এইটোৱে ট্ৰেণ্ড হ'ব বুলি নিৰ্বাচনৰ আগত কোৱা হৈছিল। মৰিগাঁও সমষ্টিত বিজেপি 3,365টা, কংগ্ৰেছ তাতো অগ্ৰগতি লাভ কৰি আছে 3,468টা, আৰু AIDF 126টা, AIDF একেবাৰে পোৱা নাই। জাগীৰোডত কিন্তু ছবিখন অলপ ওলোটা, জাগীৰোডত 4,969টা ভোট পাইছে বিজেপিয়ে, কংগ্ৰেছে পাইছে 1,950, AIDF 35টা, একেবাৰে কম পাইছে। এইটো এটা গুৰুত্বপূৰ্ণ কথা। আৰু ধেমাজি বিধানসভাটোত যদি চাই, ধেমাজি বিধানসভাটোত 2,660টা ভোটত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী অগ্ৰগতি লাভ কৰিছে, আৰু চিচি বৰগাঁৱত 134টা ভোটত অগ্ৰগতি, 3 অগ্ৰগতি কম চিচি বৰগাঁৱত। মণিপুৰত কংগ্ৰেছ শক্তিশালীভাৱে ইনিয়াৰ কনষ্টিটুৱেঞ্চিত 4,568টা ভোটত অগ্ৰগতি লাভ কৰি আছে। মণিপুৰ আউটাৰত নগা পিপুলছ ফ্ৰণ্ট NPF অগ্ৰগতি লাভ কৰি আছে 6,178টাত। পূব গোৱালপাৰা বিধানসভা হিচাপে কৈছোঁ, তাত অসম গণ পৰিষদ 878টা, কংগ্ৰেছ 4,538টা, AIDF 1,166টা ছেকেণ্ড ৰাউণ্ডত। আৰু ছেকেণ্ড ৰাউণ্ডৰ ফলাফল যদি দেখা যায় যে তাত কংগ্ৰেছ আৰু AIDF একদম নচাত হৈছে। AIDF 1,100, কংগ্ৰেছ ৰকিবুল হুছেইন 4,500 আৰু পূব গোৱালপাৰাত। আৰু দ্বিতীয় ৰাউণ্ডত দেখিবলৈ পোৱা গৈছে AIDF-ৰ সংখ্যা, দ্বিতীয় ৰাউণ্ডৰ ভোট দুইটা যোগ কৰা নাই, কিন্তু দ্বিতীয় ৰাউণ্ডত AIDF 873টা, কংগ্ৰেছ 4,000টা, অৰ্থাৎ 1/4, 1/4তকৈও কম হৈছে, এইটো দেখিবলৈ পোৱা গৈছে। হাফলং বিধানসভা সমষ্টি এলেকাটোত বিজেপি 2,923টা, কংগ্ৰেছ 1,692টা, আৰু জন ইংটি কাথাৰ তেওঁ 1,600টা, অৰ্থাৎ কংগ্ৰেছ আৰু কাথাৰ সম্পূৰ্ণ সমান সমান হ'ব। তাত কাথাৰ শক্তিশালী প্ৰতিদ্বন্দ্বিতা কৰিছে এই কথাটো কোৱা হৈছে। মিজোৰামত ZPM লিডিং।
আৰু সোনাৰি যদি ফার্স্ট ৰাউণ্ডৰ ফলাফলটো চাই সোনাৰি ট্ৰেণ্ডটো চাব পাৰিব সোনাৰিৰ লোকসকলে অগ্ৰভাৱেই আছে কি হ'ব সোনাৰিত সোনাৰিত বিজেপিৰ প্ৰাৰ্থী তপন গগৈ নিজৰ গৃহ সমষ্টি ফার্স্ট ৰাউণ্ডত প্ৰায় 700 ভোটত পিছ পৰি আছে সোনাৰিত ভাৰতীয় জনতা পাৰ্টিয়ে 5149টা ভোট পোৱাৰ বিপৰীতে কংগ্ৰেছে 5822টা ভোট পাইছে আৰু কংগ্ৰেছ 673টা ভোটত আগবাঢ়ি আছে নিশ্চয় আমি